গুড মৰ্ণিং এভৰিওৱান, সকলোকে স্বাগতম জনাই আৰম্ভ কৰিছোঁ ঘৰৰ পৰা নতুন এটা ভিডিঅ'। বহুদিনৰ মূৰত ঘৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু গৈ আছোঁ বাইকখনৰ ছাৰ্ভিচিঙৰ কামত। সময় উলিয়াব পৰা নাছিলোঁ বাইকখনৰ ছাৰ্ভিচিঙৰ বাবে, কিন্তু বাইকখনে যিহেতু লৈ যায় ডেষ্টিনেশ্যনবোৰলৈ, তো বাইকখনক ইম্পৰ্টেঞ্চ দিয়াটো বহুত গুৰুত্বপূৰ্ণ। তো চাই থাকক আজিৰ ভিডিঅ'টো শেষলৈকে, নিশ্চয় ভাল লাগিব। চ' ফ্ৰেণ্ডছ, এইখিনি হৈছে মানিকপুৰ তিনিআলি আৰু এইটো হৈছে আমাৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। এইখন আছে ধুবুৰীলৈকে যাব বাছখন আৰু মই যাম এতিয়া বৰপেটা ৰোডলৈ বুলি বাইকখনৰ ছাৰ্ভিচিঙৰ কামত। তো বলক বৰপেটা ৰোডলৈ বুলি। পেট্ৰলৰ পৰিমাণ কম আছে, পেট্ৰলটো ভৰাই ল'ব লাগিব। বহুদিনৰ মূৰত সৰ্বোচ্চ পেট্ৰল পাম্পত। তো এই ঠাইখিনি হৈছে বহুত ডেঞ্জাৰ। তো এইখিনি ভাল লাগে, ইয়াতে বহুতখিনি এক্সিডেণ্ট হৈ গৈছে অলৰেডি। তো এয়া হৈছে সৰ্বোচ্চ। আৰু এয়া হৈছে মৰমৰ জুনিয়ৰ কলেজখনি বাটছ একাডেমি। সেইদিনাখন গুৱাহাটীৰ পৰা আহোঁতে পুৰা হাতখন যিহেতু হাতখাটা চলা পিন্ধি গৈছিলোঁ, তো সেইকাৰণে পুৰা একদম কলা পৰি গৈছিল আৰু পুৰি গৈছিল একেবাৰে। কিন্তু আজিকালি হাত দীঘল পিন্ধি আহিছোঁ যাতে নপুৰে। গাড়ীখনৰ কষ্ট হৈ থকা যেন লাগিছে, কাৰণ গাড়ীখনত ছাৰ্ভিচিং বহুদিন হোৱা নাই। তো তাৰ কাৰণে গৈ আছোঁ আৰু এই বেকি ব্ৰিজৰ পৰা সকলোৱে এটা দৃশ্যৰ উপভোগ কৰক। ড্ৰোনছত কেইটিৰ বাবে বিপুল ভাইটিক বহুত বহুত ধন্যবাদ। আৰু ইয়াৰ পৰা মানস অভয়াৰণ্য লৈছে 22 কিলোমিটাৰ আৰু গুৱাহাটী হৈছে 124 কিলোমিটাৰ। বিশাল অটো এজেঞ্চি আছে, অলৰেডি মানুহ ফিল লাগছে। ফিল লাগছে নাই, 6 নম্বৰ হ'ব, চলি আছে নেকি? না, আৰম্ভ হোৱা নাই, আৰম্ভ হোৱা নাই, গাড়ী বাকী চলি আছে। 14 নম্বৰত, 14 নম্বৰত লগ আফটাৰ লকডাউন আৰু আৰম্ভ হ'ব। গাড়ী চলাই যাচোন। এই কাৰেক্ট ফেব্ৰুৱাৰীত কৰি নিছিলোঁ নেকি? ফেব্ৰুৱাৰীৰ পিছত মানে কথা হ'ব। আৰু এইফালে টিভিও চলি আছে। প্ৰথমতে হৈ আছে গাড়ীখনৰ ৱাশ্বিং আৰু ৱাশ্বিঙৰ পাছতেই যাব ছাৰ্ভিচিঙলৈ। নেটফ্লিক্সৰ ছাবস্ক্ৰিপশ্যনটো কেতিয়াবাৰ পৰাই লোৱা আছে, কিন্তু চাবলৈহে সময় নাপাওঁ। তো ইয়াতে যিহেতু আৰফোনডাল লৈ গৈছোঁ, তো ইয়াতে এখন ৱেব ছিৰিজ চাই লওঁ। বাৰু আৰম্ভ হৈ গ'ল মোৰ বাইকৰ ছাৰ্ভিচিং। ৰয়েল এনফিল্ডৰ এংগাডাল চিঙি গৈছিল, ৱেৰিঙতো বিৰাট বেয়া ৰয়েল এনফিল্ডৰ, হা একদম ৰাস্তাটো অৱস্থা বেয়া আৰু। তো এইটো অৱশ্যে চেঞ্জ কৰা বেছিদিন হোৱা নাই, তো যাব ভালেকেইদিন মোটামুটি। চলি আছে এইফালে ছাৰ্ভিচিংটো চলি থাকে। এনেদৰে বাইকখন খুলি খালি গোটেই পাৰ্টবিলাক ষ্ট্ৰং কৰাটো বহুত দৰকাৰ।
বাৰু সেইফালে সার্ভিসিং চলি থাকক এইখন চাওক নতুন বাইক FZ25 BS6 যুক্ত বাইক মানে পলিউশন কমকে হওয়া বাইক বর্তমান BS6 এর বাইক আহি গল সকলে BS6 এ লব লাগে বর্তমান আর ওয়্যার সাক মম দ্যাট গিফটেড তো বহুত বড়িয়া তো গানকে শুনি আছো আর বহুত দিন মোর আহিলো বৰপেটা আৰু তো BS4 আর BS6 এর বাইক পুরো হেলথ চেকআপ করব পারি তো এই বাইকখনৰ হেলথ চেকআপ হৈ আছে আপনার মোবাইল ফিল্টার কিমান বাইক সার্ভিসিং করা অকলে বিশটামান অকলে বিল উঠিল 2680 এইখিনি হৈছে বহুতেই দুৰ্গন্ধময় ঠাই চাগে বৰপেটা ৰোডৰ গোটেই আৱৰ্জনাবিলাক ইয়াতে পেলোৱা হয় চাওক না লাষ্ট পলিউশ্যন চাৰ্টিফিকেটখনৰ ভেলিডিটি গুচি গ'ল তো আৰু এখন পলিউশ্যন চাৰ্টিফিকেট বনাব লাগিব কাৰণ গোটেইখিনি ডকুমেণ্ট লগত থকাটো দৰকাৰ তো সার্টিফিকেটখন হৈ গল কিন্তু ললে 90 rupees লব লাগে 85 rupees কিন্তু হিহতে বলে 5 টকা কই বেছি কই লয় সকলোৰে পৰা আগতে কৈ দিয়ে তো ফ্রেন্ডস এই ভিডিওটো এই সত্রৰ পৰা সামৰিব বিচাৰিছো আশা কৰো সকলোৱে ভাল পালে আৰু ভাল যদি লাগিছে লাইক কৰিব নাপাহৰিব আৰু মতামত দিব সকলোৱে যিহেতু 10K সমাগত গতিকে 10Kটো কৰি দিওক আৰু নতুনকে ভিজিট কৰা সকল সাবস্ক্রাইব কৰক তো লগ পাম 10K স্পেশাল ভিডিঅত থ্যাংক ইউ